স্বাগতম জানাইছো প্ৰাইডিজ আসামৰ অন্য এটা ভিডিঅ'লৈ। অসমৰ চলচ্চিত্ৰ জগতৰ মহামহী অভিনেত্ৰী বৰষাৰাণী বিষয়া আৰু যোৰহাটৰ শিক্ষক ভাস্কৰ বৰুৱাৰ বিয়াৰ দিন চমু চাপি আহিছে। ইতিমধ্যে সম্পন্ন হৈছে বিয়াৰ পৰম্পৰাগত কিছু নিয়ম। এই নিয়মসমূহ সম্পন্ন হয় অভিনেত্ৰী বৰষাৰাণী বিষয়াৰ গুৱাহাটীৰ উজান বজাৰত থকা গৃহত। অনুষ্ঠানটোত ভাস্কৰ বৰুৱাৰ একমাত্ৰ ভনীয়েক আৰু লগতে অভিনেত্ৰী বৰষাৰাণী বিষয়াৰ পৰিয়ালৰ লোকসকলক দেখিবলৈ পোৱা গৈছে।